মুখ্যমন্ত্রী জন ইমান দেখুন জ্ঞানী ব্যক্তি, তার তলত আকৌ আছে অশোক সিংগল তো সাইন্টিস্ট, তেওঁ পানীর কালার উলিয়াই দিলে। আমি সৰুৰ পৰা নাজানো যে পানীর কালার আছে, ওয়াটার কোনো কালার নাই, আর তেওঁ পানীর কালার উলিয়াই দিলে। বিধায়ক আবাস ডুবিব বাবেই সমাধান নকৰে ৰুকমিনী গাঁৱৰ বানপানী সমস্যা উল্লেখ কৰা হৈ আছে, কিন্তু তেওঁলোকে সেইখিনি কৰিব নিবিচাৰে, কাৰণ সেইটো কৰিব গলে বৰমুৰিয়াৰ চোতাল ডুবিব। চৰকাৰে সব বুজি পায়, চৰকাৰটো মূৰ্খ নহয়, এনেকৈ নহয়, কিন্তু তাত দুটা বছৰ হ'ল কাম কৰি আছে, কামটো ফেব্ৰুৱাৰীতে শেষ কৰাৰ কথা আছিল, ফেব্ৰুৱাৰী কাম শেষ হোৱা নাই, আৰু সকলো দিশৰ পৰা পানীটো আনি ৰুকমিনী গাঁৱৰ এটা ডাষ্টবিনত পৰিৱৰ্তন কৰি দিছে। আৰে পাম্প দুটা আমাৰ লগাই ৰাখিছে, পাম্প দুটা চলাবলৈ আমি ফোন কৰি থাকিব লগা হয়। তো আমাৰ চৰকাৰলৈ প্ৰশ্ন যে আপোনালোকে এইটো সমাধান কৰিব পাৰিবনে নোৱাৰে, তাৰ এটা উত্তৰ দিয়ক। এনেকৈ নহয় যে আপুনি হ'ব, কালি হ'ব, পৰহি হ'ব, সেনেকৈ নহ'ব নহয়, কি আমি সদায় কি ভুগি থাকিব লাগিব ৰুকমিনী গাঁওবাসীয়ে। ড্ৰোনেৰে ওপৰৰ পৰা গুৱাহাটীখন দেখুৱালেই নহ'ব, ড্ৰোনখন ওপৰলৈ উলিয়াই দিওঁ গুৱাহাটীখন দেখাই থাকিলে নহ'বতো, যে গুৱাহাটীখন ধুনীয়া হৈ গ'ল। ফ্লাইঅভাৰ MLA আৱাসেই কৃত্ৰিম বানৰ কাৰণ, খৰালি নাখান্দি কেতিয়া খান্দিব বাহিনী নৈ, মডেল ৱাৰ্ড নহয় নৰ্মেল ৱাৰ্ডে দিয়ক। হ্যাঁ মডেল ৱাৰ্ড বনাবলে, আরে মডেল ৱাৰ্ড নালাগে, নৰ্মেল ৱাৰ্ডে তাকে দিয়ক না, যত পানী চানি নহয়, মডেলটো পিছত বনাই থাকিব। অশোক সিংহল ডাঙৰীয়া কি হল, সিংহল ডাঙৰীয়া কি হল, এবাৰো ইয়াত খবৰ ল'ব নাহিলে, মুখ্যমন্ত্রী ডাঙৰীয়া আমি মেমৰাণ্ডাম দিলো, এতিয়ালৈকে মুখ্যমন্ত্রী এবাৰো খবৰ ল'ব নাহিলে যে কি হৈ আছে, ইয়াত ৰুকমিনী গাঁও মানুহখিনি আছে কেনেকে, তেওঁলোকৰ কি চিন্তা নাই নি? তেওঁলোকে এইবাৰ জকি উঠিছে ৰুকমিনী গাঁওবাসী, ৰুকমিনী গাঁওবাসীৰ প্ৰতি সময় নাই অশোক সিংহালৰ। ফ্লাইঅভাৰ সচিবালয়ে কৃত্ৰিম বানৰ কাৰণ, খিলখাকু প্ৰসংগত ৰুকমিনী গাঁওবাসীৰ প্ৰশ্ন, খিলখাকু উচ্ছেদ কৰাৰ পাছতো কিয় সমাধান নহ'ল ৰুকমিনী গাঁৱৰ বানপানী, বুলিলে যে ৰুকমিনী গাঁও পানী নি খিলখাকুত পেলাব, তো উচ্ছেদটো কেতিয়াবা শেষ হৈ গ'ল, আৰু ইমান দুটা বছৰ পাৰ হৈ গ'ল, তাৰপাছত খিলখাকুত পানী গৈ পৰিলে নে নাই, সেইটো এটা মোৰ ডাঙৰ প্ৰশ্ন। এইদৰে সংবাদমেল অনুষ্ঠিত কৰি ভুক্তভোগী ৰুকমিনী গাঁৱৰ ৰাইজে ক্ষোভ উজাৰি চৰকাৰৰ স্বৰূপ উদঙাই দিছে। তেওঁলোকৰ প্ৰশ্ন, উন্নয়ন নেকি, এয়া অধুন্নতি হৈছে নাই, এনেকৈ নহয় নহয়, মানুহৰ গাড়ী ঘোঁৰা সম্পত্তি নষ্ট কৰি পিনে আপোনালোকে উন্নয়নৰ কথা কৈ আছে, এই উন্নয়ন হ'ল নেকি, এই উন্নয়ন? চৰকাৰে গঠন কৰি দিয়া দহজনীয়া সমিতিৰ হাততো নাই কোনো উত্তৰ, আনকি ৰাইজকো মন্ত্ৰী অশোক সিংহালে লগ নিদি আঁতৰি ফুৰিছে বুলি মন্তব্য ক্ষোভিত ৰাইজৰ। আনহাতে কিদৰে ৰুকমিনী গাঁৱত অধিক বানপানী হ'বলৈ ধৰিছে তাৰো কাৰণ ক'লে তেওঁলোকে, চাব লাগিব। আৰু চাওক, 2018ৰ আগত ৰুকমিনী গাঁৱত ইমান ভয়াৱহ ৰূপত বানপানী নহৈছিলে, এটা কো ইনচিডেঞ্চ যে 2018ত আমাৰ ছেক্ৰেটেৰিয়েট কমপ্লেক্সটো নতুনকৈ বনাই উঠিলে আৰু এখন নতুন ফ্লাইঅভাৰ উঠিলে ছুপাৰ মাৰ্কেটত, তাৰ পিছৰ পৰাই ৰুকমিনী গাঁৱৰ বানপানীৰ সমস্যাই এক ভয়াৱহ ৰূপ ল'বলৈ আৰম্ভ কৰিলে। ৰুকমিনী গাঁৱত বানপানী যে হয় এইখিনি ৰুকমিনী গাঁৱৰ নিজৰ পানী নহয়, ৰুকমিনী গাঁৱত হোৱা বানপানী দুটা জেগাৰ পৰা আহে, এক বাহনী নৈখন নিজে, সেই বাহনী নৈখনৰ পৰা পানী সোমায়, আৰু দুই নম্বৰতে বিএন শইকীয়া ৰোড যোনটো আছে, বিএন শইকীয়া ৰোডৰ পৰা গোটেই পানীখিনি আমাৰ ইয়ালৈ সোমাই আহে। চৰকাৰে এখন দহজনীয়া কমিটি গঠন কৰি দিছিলে ৰুকমিনী গাঁৱৰ বানপানীৰ সমস্যাৰ সমাধানৰ কাৰণে, য'ত 8জন PWD, GMC, ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ শীৰ্ষ বিষয়া সেই কমিটিত আছিলে। তেওঁলোকে জুন মাহতেই ছাৰ্ভে কৰি এই সমস্যাৰ সমাধানৰ ৰিপৰ্ট ছাবমিট কৰিলে, কিন্তু আজিলৈকে সেই ৰিপৰ্টক ইমপ্লিমেণ্ট কৰিবলৈ আজিলৈকে কোনো ইনিচিয়েটিভ গভৰ্ণমেণ্টে নল'লে। আমি বাৰম্বাৰ প্ৰশ্ন কৰিছোঁ তেওঁলোকক সুধিছোঁ যে এই ৰিপৰ্টখনত যোনখিনি চলিউশ্যন দিয়া আছে, টেম্পৰৰী চলিউশ্যন আৰু পাৰ্মানেণ্ট চলিউশ্যন, এইখিনিৰ কেতিয়া ইমপ্লিমেণ্টেশ্যন হ'ব, তেওঁলোকে কোনো ধৰণৰ উত্তৰ দিব নোৱাৰে। তেওঁলোকে ৰাতাৰাতি শ কোটি টকা চেংচন কৰি ৰুকমিনী গাঁৱত এখন নতুন ফ্লাইঅভাৰ বনাব পাৰে, কিন্তু ৰুকমিনী গাঁৱৰ পৰা পানীখিনি প্ৰাকৃতিক ৰূপত ওলাই যোৱাৰ একো ব্যৱস্থা কৰিব নোৱাৰে। ৰুকমিনী গাঁৱত আগতে কেতিয়াও পানী নহৈছিলে, ৰুকমিনী গাঁৱত পানী প্ৰাকৃতিক ৰূপত নিজে ওলাই গৈছিলে, কোটি কোটি টকা খৰচ কৰি পেলাই এটা ড্ৰেইনেজ ছিষ্টেম নতুনকৈ ইয়াত বনোৱা হ'ল, যিটো আমি ভাবোঁ খাল খান্দি ঘৰিয়াল মাতা হ'ল, যোনটো প্ৰাকৃতিক ৰূপত ইয়াৰ পৰা পানী ওলাই যোৱাৰ বাট আছিলে, সেই বাট এই নতুন ড্ৰেইনেজ ছিষ্টেমে বন্ধ কৰি পেলালে, তাৰ ফলত ইয়াৰ নিজৰ পানীখিনি ওলাই যাব নোৱাৰা হ'ল। আজি এই অৱস্থা, এই খৰালিৰ দিনত যদি দিনটোত পাম্প নচলে ৰুকমিনী গাঁৱত পানী হয়, বাটৰ ওপৰত পানী উঠে, কেইবাটাও গলিতে পানী। খৰালি কালত বাহিনী নদী নাখান্দিলে বাৰিষা খান্দিব নেকি বুলিও প্ৰশ্ন ৰুকমিনী গাঁওবাসীৰ। বছৰটোৰ প্ৰায় ছমাহেই বানপানীৰ বাবে হাফ পেণ্ট পিন্ধি থাকিবলগীয়া হয় ৰাইজে। চৰকাৰক কৰ দিয়াৰ পাছতো বানপানীয়ে কৰা ক্ষতিপূৰণ দিয়াটো দূৰৰে কথা, প্ৰতিশ্ৰুতি দিয়াৰ পাছত এবাৰো সাক্ষাৎ নকৰিলে মন্ত্ৰীয়ে। বিজেপিয়ে পৌৰ নিগম নিৰ্বাচনৰ সময়ত দিয়া প্ৰতিশ্ৰুতিৰ কথাও সোঁৱৰাই দিলে ক্ষোভিত মহানগৰবাসীয়ে। উন্নয়ন নহয় অধুন্নয়ন, এয়া পেঞ্চনৰ ওপৰত এই পানীসোপা জাপি দি আমি ছমাহ হাফ পেণ্ট পিন্ধি থাকিব লাগে ৰুকমিনী গাঁৱত, আৰু এই যে এই মাহটোৰ পৰা
মোটামুটি মে লাগে আমি চাগে এই লং পেণ্ট পিন্ধি ঘূৰিব পাৰিম। তাৰপিছত আকৌ পানীৰ চিটোৱে আহিব, আকৌ আমি সেই অৱস্থালৈ গুচি যাম। আমাৰ ল'ৰা ছোৱালী স্কুল যাব নোৱাৰা হৈ যায়, সেইবোৰতো সমস্যাবোৰ আছেই। তো আমাৰ প্ৰশ্ন যে তেওঁলোকে শিলশাকো উচ্ছেদ কৰিলে যে ৰুক্মিণী গাঁও পানী নি শিলশাকত পেলাব, তো উচ্ছেদটো কেতিয়াবা শেষ হৈ গ'ল আৰু ইমান দুটা বছৰ পাৰ হৈ গ'ল, তাৰপাছত শিলশাকত পানী পৰিলে নে নাই সেইটো এটা মোৰ ডাঙৰ প্ৰশ্ন তেওঁলোকলৈ, যে কেতিয়া পেলাব শিলশাকত পানীটো নি পিনে, বাহিনী কেতিয়া খান্দিব, গাৰ্ড ৱাল কেতিয়া বনাব, এই খৰালি ৰেখানি কেতিয়া বাৰিষাত খান্দিব নে কি, মোৰ তেওঁলোকলৈ এইটো প্ৰশ্ন। আৰু আমাক যে ক্ষতিপূৰণ দিব লাগে, আমি যে টেক্স পেয়াৰ হয়, আমাক একো ক্ষতিপূৰণ দিয়া নাই। তো আমাৰ ক্ষতিপূৰণ চাবলৈতো আহক যে কি হৈ আছে, কাৰ কিমান ক্ষতি হৈছে চাবতো আহক, তাৰপিছত বাকীখিনি কথা এটা বেলেগ পৰ্যায়ত আলোচনা কৰা হ'ব। এতিয়াতো বৰ্তমান শুনিছোঁ আমাৰ এখন কমিটি এখন গঠন কৰিছিলে, কমিটিখনক অশোক সিংঘালে লগে নিদিয়ে, সিংঘাল ডাঙৰীয়া কিমান কি পিজি হৈ গ'ল এতিয়া লগ নোহোৱা হৈ গ'ল। তেওঁলোকে ভাবিছে আমি এতিয়া আৰু পানী নাই, আমি শান্ত থাকি বহি থাকিম, আমি এইটো পণ্ডিত নহয়, আমি খৰালিও যুঁজি থাকিম, আমি এৰি দিয়াত নাই, এনেকৈ নহয় নহয়। মানুহৰ গাড়ী ঘোঁৰা সম্পত্তি নষ্ট কৰি পিনে আপোনালোকে উন্নয়নৰ কথা কৈ আছে, এই উন্নয়ন হ'ল নেকি, এই উন্নয়ন অধুন্নয়ন বুলি কয় এইটোক, হা মডেল মডেল ৱাৰ্ড বনাবলৈ, আৰে মডেল ৱাৰ্ড নালাগে, নৰ্মেল ৱাৰ্ড এটাকে দিয়ক না য'ত পানী চানি নহয়, মডেলটো পিছত বনাই থাকিব, এইটো বোলে ইট ছাপ'জ টু বি এ মডেল ৱাৰ্ড, একোৱেই মডেল ৱাৰ্ড হ'ল, কি মডেল তেওঁ দেখাইছে ইয়াত, এইটো মডেল ৱাৰ্ড হ'ল নেকি, তাকে মডেল ৱাৰ্ডে নালাগে, নৰ্মেল ৱাৰ্ড কৈ ৰাখক না। ডেৰ বছৰ আগত মডেল ৱাৰ্ড বুলি ঘোষণা না ঘোষণা কৰা আছে অলৰেডি, তেতিয়া মিনি তেতিয়া এতিয়া নহয়, এইটো ডেৰ বছৰ আগৰ নহয়, এইটো আপোনাৰ যেতিয়া আৰু মিউনিচিপেলিটি ইলেকশ্যনৰ আগত কিমান ডাঙৰ ডাঙৰ কথা, ৰুক্মিণী গাঁও বান সমস্যা কি, ৰুক্মিণী গাঁও বুলি মই কোৱা নাই, এজ এ হ'ল গুৱাহাটীৰ কৃত্ৰিম বান সমস্যাটো সমাধান কৰিবলৈ তেওঁলোকে এটা প্ৰতিশ্ৰুতি দিছিলে, তেওঁলোকে প্ৰতিশ্ৰুতি পত্ৰত আছে বিজেপিৰ, তই কৰিলে কি। ৰুক্মিণী গাঁৱত নিৰ্মাণ কৰিবলগীয়া ফ্লাইঅভাৰক লৈও প্ৰশ্ন কৰে সংবাদমেলত, তেওঁলোকৰ প্ৰশ্ন আঠ মিটাৰ বহল নৈ খান্দিব নোৱাৰা এইখন কি চৰকাৰ, এনেকুৱা এটা ড্ৰেইনেজ ছিষ্টেম বনালে যোনটো ড্ৰেইনেজ ছিষ্টেমত নদীখনৰ মুখত গৈ যোনটো নলাটো পৰিব লাগে সেই নলাটোৰ দ নদীখনতকৈ বেছি দ, যি ফলত যিটো কাৰণে নলাখিনিৰ পৰা পানীখিনি গৈ নদীখনত গৈ নপৰে। তেওঁলোকে এনেকুৱা কি ডাটা লৈছিলে যে এনেকুৱা এটা ড্ৰেইনেজ ছিষ্টেম বনালে য'ত নলাটো নদীখনতকৈ বেছি দ। আমি বাৰম্বাৰ যোৱা চাৰি বছৰ পাঁচ বছৰে আমি বাৰম্বাৰ কৈ আহিছোঁ বাহিনীখন খান্দি দিয়ক, বাহিনীখন খান্দি দিয়ক, আঠ মিটাৰ নদী এখন অসম চৰকাৰে খান্দিব পৰা ক্ষমতা নাই, অসম চৰকাৰৰ এই ইমান ইমান অদক্ষ ডিপাৰ্টমেণ্ট নেকি তেওঁলোকে আঠ মিটাৰ এখন নদী খান্দিব নোৱাৰে। আমি জি এম চিক গৈ পেলাই যেতিয়া সুধিছিলোঁ, জি এম চিৰ শীৰ্ষ মুৰব্বী বিষয়ে আমাক কয় আমি ডাম্পাৰ লগাব নোৱাৰিলে কেনেকৈ নদীখন খান্দিম, আৰে এইটো তোমালোকে বিচাৰি উলিয়াবা, ডাম্পাৰ নলগোৱাকৈ তোমালোকে কেনেকৈ নদীখন খান্দি উলিয়াবা। এই বাহিনী নদীখন যেতিয়ালৈকে টঙৰা সত্ৰৰ পৰা ছুপাৰ মাৰ্কেটলৈকে নদীখন খান্দি পুৰণা তাৰ অৰিজিনেল যোনটো ৰিভাৰ বেড যেতিয়ালৈকে উলিয়াই নিদিয়ে, আৰু বি এন শইকীয়া ৰোডৰ পানী যেতিয়ালৈকে লাষ্টগেট হৈ পেলাই পুৰণা এম এল এ হোষ্টেলৰ মাজেদি যোনটো বাট আছিলে সেইফালে যেতিয়ালৈকে উলিয়াই নিদিয়ে, এই ৰুক্মিণী গাঁৱৰ বানপানীৰ সমস্যাৰ সমাধান কোনোদিন নহয়। আৰু চৰকাৰে এইখিনি কথা সম্পূৰ্ণৰূপে জানে, কাৰণ সেই কমিটিখন যোনখন কমিটি গঠন কৰিছিলে সেই কমিটিত এইখিনি কথা উল্লেখ কৰা হৈ আছে, কিন্তু তেওঁলোকে সেইখিনি কৰিব নিবিচাৰে, কাৰণ সেইটো কৰিব গ'লে বৰমূৰীয়াৰ চোতাল ডুবিব। চৰকাৰে চব বুজি পায়, চৰকাৰটো মূৰ্খ নহয়। এইদৰে এতিয়া বৰ্তমান চৰকাৰৰ ফুপুলা স্বৰূপ উদঙাই মিছা প্ৰতিশ্ৰুতি দি কিদৰে মহানগৰবাসীক ঠগি আহিছে সেয়া ফাদিল কৰিলে গুৱাহাটীবাসীয়ে। ৰাইজে স্পষ্টকৈ কৈছে যে নিৰ্বাচনৰ সময়ত দিয়া বিজেপিৰ প্ৰতিশ্ৰুতি এতিয়া ধোঁৱাচাঙত উঠিল। গুৱাহাটীৰ জনতাৰ প্ৰতি এনেকৈয়ে দায়িত্ব সামৰা চৰকাৰক আগন্তুক নিৰ্বাচনসমূহত কি প্ৰত্যুত্তৰ দিব সেয়া হ'ব লক্ষণীয়। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।